No. নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে আপোনালোকেতো জানেই আমাৰ ইয়াত বিভিন্ন প্ৰকাৰৰ মানুহ পোৱা যায়, বিভিন্ন মানে বিভিন্ন প্ৰকাৰৰ মানুহ পোৱা যায়। আৰু আজি আমি এনেকুৱা কিছুমান মানুহৰ প্ৰকাৰৰ বিষয়ে আমাৰ আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম। গতিকে অকণ মানুহ পলম নকৰাকৈ আহক আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চলো ভাই। আচ্ছা এক বাত বতাও, ইয়ে বতাও আৰু সচ সচ বতানা তুম লোক, ঠিক হে, কমেণ্টস মে বতানা কি মই সুন্দৰ হওঁ কে নাই হওঁ। নাই, मैं सुंदर हूँ कि मैं अति सुंदर हूँ, या फिर मैं अति सुंदर से भी ज्यादा सुंदर हूँ, अति सुंदर से भी ज्यादा सुंदर हूँ, अति सुंदर से भी ज्यादा सुंदर, अति सुंदर से भी ज्यादा सुंदर हूँ। কিমান বেছি মানে কিমান বেছি কনফিডেন্স লাগিব নিজকে নিজে এনেকৈ ক'বৰ কাৰণে যে মই সুন্দৰ হয়নে, না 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 মই অতি সুন্দৰ, নে মই অতি সুন্দৰতকৈ অতি সুন্দৰ। আৰে বাপ্পাৱে, তোৰ যদি চুলিকেইডাল কাটি দিওঁ, মুখত ঘঁহে 5 কেজি আটা মৈদা যদি মোহাৰি দিওঁ, তেনেহ'লে তোক মোতকৈও বেয়া দেখিব। হে, নিজৰ বিয়ে যদি কৰিলোঁ নেকি বাৰু মই ইয়াতে? কণী পাগল আদমি, মানুহে বিয়া কিয় পাতে? সেইটো কাৰণে পাতে ন, আবে চালে মানে জীৱনটো আগুৱাই নিবৰ কাৰণে আৰু বহুত কিবা কিবি কাৰণে মানুহে বিয়া পাতে। কথাটো হ'ল যে কি, এজনী ছোৱালীয়ে কিহৰ কাৰণে বিয়া পাতিছিলে জানে? চাওকচোন, আপনি শাদি কিয় কৰিলি ভাই? উসে জলানে কে লিয়ে পর ও আয়ে নি অর হম বরবাদ হো গয়ে। তুমি আটা তাই মানে তাইৰ বয়ফ্ৰেণ্ডক জ্বলাবৰ কাৰণে বিয়া পাতিছিলে। তাই কি কৈছে যে মই যিজনৰ ল'ৰাক ভাল পাওঁ সেইজন ল'ৰাই মোক ভাল নাপায়, তাই আকৌ বেলেগ এজনীক ভাল পায়, গতিকে তাক জ্বলাবৰ কাৰণে মই বিয়া হৈছিলোঁ, কিন্তু সি মোৰ বিয়ালৈ নাহিলে, এতিয়া মই বৰবাদ হৈ গ'লোঁ। পোৱা যায় পোৱা যায়। আমাৰ ইয়াত এনেকুৱা প্ৰাণীৰ একেবাৰে অভাৱেই নাই। এতিয়া আপোনালোকে এই দুটালৈ চাওকচোন বাৰু, এই দুটাক মানে আমাৰ ইয়াত বাহিৰা বহী বুলি কয়, আমাৰ ফালে মানে আপোনালোকৰ ফালে এওঁলোকক কি বুলি কয় তলত কমেণ্টত লিখকচোন। মানে তাতো বনাইছা ঠিকে আছে, কিন্তু হ'ল পুলি আৰু নিজৰ দেহাটোত ক'তো এৰিয়া নাই, মানে আপোনাৰ ইয়াত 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 আৰু কেনেকুৱা কেনেকুৱা জেগাত বা বনাই থৈছে ক'ব নোৱাৰোঁ, মানে ভৰিয়ে চৰিয়ে ন, ক'ত য'ত ত'ত বনাব পাৰে সিহঁতে। এক মিনিট, আকৌ আহিম, আকৌ আহিম আমি ভিডিঅ'ৰ মাজলৈ, আকৌ আপোনালোকক মই দেখাম। কিন্তু তাৰ আগতে অকণমান সময়ৰ বাবে আপোনালোকক মই এটা এপ্লিকেশ্যনৰ বিষয়ে ক'বলৈ ওলাইছোঁ, যিটো এপ্লিকেশ্যনত আপোনালোকে গেম খেলি আৰু লগতে ৰেফাৰ কৰি বা শ্বেয়াৰ কৰি আপোনালোকে তাৰ পৰা আৰ্ণ কৰিব পাৰিব। আপোনালোকেতো জানে ক'ভিড যেতিয়াৰ পৰা আহিছিলে আমাৰ দেশত গোটেই চাৰিওফালে আৰ্থিকভাৱে আমি বহুতো দুৰ্বল হৈ পৰিছিলোঁ মানুহবোৰ, গতিকে এইখিনি সময়ত আমি গেম চেম খেলি অলপ টকা যদিহে আৰ্ণ কৰিব পাৰোঁ তেনেহ'লেতো আমাৰ কাৰণে ভাল। পিছে কেনেকৈনো আমি গেম খেলি টকা আৰ্ণ কৰিম সকলোখিনি আপোনালোকক মই দেখাই আছোঁ, আপোনালোকে মন দি চাওক। যদিহে ডেছক্ৰিপশ্যনত দিয়া লিংকটোৰ পৰা আপোনালোকে ডাউনলোড কৰি এই এপ্লিকেশ্যনটো ৰেজিষ্টাৰ কৰে, তেনেহ'লে আপোনালোকে 41 টকাৰ এটা ৰিৱাৰ্ড পাব, লগতে আপোনালোকে ৰেফাৰ কৰিও ইয়াৰ পৰা ঘটিব পাৰে। আৰু যিহেতু এতিয়া 15 আগষ্টৰ অফাৰ চলি আছে, 14, 15, 16 আগষ্ট, গতিকে যাওক ডাউনলোড কৰি লওক। আৰু এতিয়া মই দেখাম যে মই কেনেকৈ 1200 টকা উইন কৰিলোঁ এই গেমৰ পৰা। আৰু মই এতিয়া বৰ্তমান গেম আৰম্ভ কৰিছোঁ, আৰু ফাৰ্ষ্ট টাইম মই 100 ৰুপিজ এটা লগাই দিছোঁ 8 তাৰিখৰ ফালে, আৰু দেখা পাইছে মই হাৰি গ'লোঁ। তো ফৰ এক্সাম্পল, যদিহে মই 100 ৰুপিজত হাৰি গৈছোঁ, তেনেহ'লে আপুনি 300 টকা ইয়াত আকৌ লগাই দিয়ক। তো মই 300 টকা লগাই দিছোঁ, আৰু 300 ৰুপিজত কি হয় দেখা যাওক, যদিহে জিকো তেনেহ'লে 200 টকা আমি উইন কৰিম, বাট আমি নিজিকিলোঁ, আমি আকৌ হাৰি গ'লোঁ, কোনো কথা নাই, আমাৰ টোটেল 400 টকা লষ্ট হৈছে। তো আকৌ এবাৰ আমি ট্ৰাই কৰিম, এবাৰ 900 লগাম, আমি 2খন গেম অলৰেডি লষ্ট কৰিছোঁ, আমি এবাৰ 900 লগাই দিম, আৰু তাৰ পাছত চাওঁ ৱেইটিং ফৰ দ্য গেম কি হয় দেখা যাওক। আৰু এফালে আহা, এবাৰ আমি 1300 লষ্ট কৰিছোঁ, আকৌ চাওঁ আহক কি হয়, আমাৰ কইনছ বহুত কমি কমি গৈ আছে। তো এবাৰ আমি 2700 আমি ইয়াত এড কৰিছোঁ, ঠিক আছে, তো 2700 আমি লগাই দিছোঁ, আৰু চাওঁ কি হয় কি হয় কি হয়, 8J, আৰু এবাৰ আমি উইন কৰিলোঁ, ডেট মিনছ আমি 1200 টকা ইজিলি ইয়াৰ পৰা আৰ্ণ কৰি গ'লোঁ। এইখিনি আপোনালোকে খুব ধুনীয়াকৈ উইড্ৰ কৰিব পাৰে, আপোনালোকৰ উইড্ৰ এমাউণ্ট ইয়াত লিখি দিয়ক কিমান হয়, আৰু তাৰপিছত আপোনালোকে বেংকত বা ক'ৰবাত উইড্ৰ কৰি লওক। আৰু বাকী এইখিনি হৈছে উইন লিষ্ট, দেখা পাইছে 500, 8000, 6000, দেখা পালেই নহয় কিমান কম সময়ৰ ভিতৰত মই কিমান টকা আৰ্ণ কৰি দিলোঁ। গতিকে আপোনালোকেও পাৰিব, ডেছক্ৰিপশ্যন বা পিন কমেণ্টত এই এপ্লিকেশ্যনটোৰ লিংক দি থোৱা আছে, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি গেম খেলিব পাৰিব। এতিয়া আহক আমাৰ আজিৰ ভিডিঅ'টোৰ মাজলৈ, আকৌ আগবাঢ়ি যাওঁ। Bye.
এইটো কি মানে নহয় তাইৰ উঠখনত কি তই নিমখ লগাই লৈছ নেকি হা তাইৰ উঠত নিমখ লগাই লৈছো আৰু তই এনেকৈ এইটো লগাই তাইৰ উঠত এনেকৈ কিটিকা লগা এইটো কিহৰ মানে ইস্কি মকা ভোলা চেহেৰা আপোনালোকে অকণমান ভালকৈ মনোযোগেৰে এই ভিডিঅ'টো চাওকচোন ধুনীয়া ছোৱালী ন মানে দেখিয়ে যেন কিবা মৰম লাগি গৈছে নহয়নে বাৰু অকণমান সময় আগলৈকে ময়ো এনেকৈয়ে ভাবিছিলো আপোনালোকে আমাৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কেনেকুৱা পালে নাজানো যদি সঁচাকৈ আপোনালোকে আমাৰ আজিৰ ভিডিঅ'টো চাই অকণমান হ'লেও অকণমান হ'লেও জীৱনৰ আনন্দ উপভোগ কৰিলে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব আৰু এইখিনিত এটা বিশেষ ঘোষণা আপোনালোকক কৰি দিওঁ ডেছক্ৰিপশ্যনত মোৰ যিটো ছেকেণ্ড চেনেল তাৰ লিংক দি থোৱা আছে বা আপোনালোকে চাৰ্চ কৰি যাব পাৰে মিষ্টাৰ জা ব্লগছ বুলি তাত এটা নতুন ধৰণৰ ভিডিঅ' অহা আৰম্ভ হৈছে অলৰেডি দুটা ভিডিঅ' আপলোড হৈ গৈছে আৰু আহিব আহি আছে সদায় আহি থাকিব চ' যাওক সেইটো চেনেল ছাবস্ক্ৰাইব কৰক ভিডিঅ' চাওক জলদি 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 চ' আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ।